উপস্থিত কাব্যপ্ৰেমী ৰাইজলৈ মোক সশ্ৰদ্ধ সেৱা যাচি কবিতা তুমি গুৰু জগত গুৰু তুমিয়ে উচ্চ নিচ প্ৰাচীৰ ভাঙি সাম্য মৈত্ৰী একতাৰ স্থাপনৰ মেলিলা পাতনি গাৰু কোচ কছাৰী মিৰি মৰাণ মটক খামটি বড়ো আৰু আছে যত জাতি অসম মুলুকত একতাৰ দোলেৰে বান্ধি গঢ়িছিলা সুদীহৰ অসমীয়া জাতি অংকীয়া নাট বৰগীত ভটিমা কীৰ্তন দশম ভক্তি ৰত্নাৱলী ৰচনাৰে সাহিত্য ভঁৰাল কৰিলা চহকী সত্ৰ নামঘৰ প্ৰতিষ্ঠাৰে বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰেৰে অজ্ঞান আন্ধাৰত ডুব যোৱা অসমীয়াক কৰাল গাহৰ পৰা আনিলা উঠাৰি দেৱভাষা সংস্কৃতৰ ভাগৱত গীতা সৰ্বজন বোধৰ হেতু বৰ্যাৱলীত লিখি অমৃতময় কৃষ্ণ কথা কৰিলা প্ৰচাৰ হে শংকৰ তুমি জগতৰ গুৰু তোমাৰ চৰণে প্ৰণিপাত কৰোঁ ধন্যবাদ।